আজি মই আকৌ এটা ভিডিঅ' লৈ আহিছোঁ উন্মেষ পাঠ্যপুথিৰ পৰা ষষ্ঠ শ্ৰেণীৰ উন্মেষ পাঠ্যপুথিৰ প্ৰথম পাঠ আমাৰ দেশ কবিতাটো ইতিমধ্যে আমি শেষ কৰিলোঁ আজি দ্বিতীয় পাঠ সহা আৰু সিংহ নামৰ পাঠটি লৈ আহিছোঁ সহা আৰু সিংহ হ'ল এটা গল্প নে সাধু প্ৰথমতে আমি বুজিলেও পাঠ যে ইয়াতে কি লিখা আছে প্ৰথম বলতকৈ বুদ্ধি সদায় শ্ৰেষ্ঠ বুদ্ধি থাকিলে যিকোনো বাধা বিঘিনি অনায়াসে অতিক্ৰম কৰিব পাৰি বিপদৰ পৰা হাত সাৰিবলৈ বুদ্ধিয়ে হ'ল প্ৰধান উৎস প্ৰধান উপায় এই সাধুটো পৰি সহাটোৱে কেনেকৈ বুদ্ধিৰে শক্তিশালী সিংহটোৰ হাতৰ পৰা অৰণ্যৰ সকলো জীৱ জন্তুৰ প্ৰাণ ৰক্ষা কৰিছিল সেই কথা জানিব পাৰিবা যে পাতটোৰ মূল মূল ভাৱটো কি হ'ল আমাক কি নীতি শিক্ষা দিছে যে বলতকৈ বুদ্ধি সদায় শ্ৰেষ্ঠ কেৱল বল থাকিলেই নহ'ব লগতে বুদ্ধি থাকিব লাগিব বুদ্ধি থাকিলে আমি যিকোনো সমস্যাৰ সমাধান সহজতে সমাধান কৰিব পাৰোঁ তেতিয়া আমি সহা আৰু সিংহ পাতটি আমি চাওঁচোন সাধুটো মই থুলমূলকৈ কৈ দিছোঁ যে এখন জংঘলত মণ্ডৱতী নামেৰে এটা সিংহ বাস কৰিছিল সি প্ৰতিদিনে সদায় অনাহকতে অৰণ্যৰ জীৱ জন্তুবোৰ বধ কৰিছিল এইবোৰৰ ভিতৰত কিন্তু গোটেই জীৱ জন্তুবোৰ সি নেখাইছিলে দুই এটাহে খাইছিলে তেতিয়া গোটেই জংঘলৰ বনৰ জীৱ জন্তুবোৰে এখন মিটিং পাতিলে মেল পাতিলে সেই মেলত তেওঁলোকে আলোচনা কৰিলে যে সিংহটোৰ হাতৰ পৰানো তেওঁলোকে কেনেকৈ বাচিব পাৰে তাৰপিছত সেই আলোচনাৰ পিছত এটা সিদ্ধান্ত ল'লে আৰু গোটেই জীৱ জন্তুবোৰ সিহঁতৰ ওচৰলৈ গ'ল সিহঁতে সিহঁতক হাতযোৰ কৰি ক'লে যে মহাৰাজ আপুনি যদি সদায় এনেকৈ বোধ কৰে তেতিয়াহ'লেতো অৰণ্যত জীৱ জন্তু নাইকিয়া হ'ব তেতিয়া আপুনি কাক লৈ ৰাজত্ব কৰিব গতিকে আমি এটা সিদ্ধান্ত লৈছোঁ যে প্ৰতিদিনে আপোনাৰ এটাকৈ জন্তু আপোনাৰ আপোনাৰ ভোকৰ বাবে ভোক যাতে নালাগে ভোক নিবাৰণৰ কাৰণে আপোনাৰ তালৈ পঠিয়াই দিয়া হ'ব এনেকৈ কৰিলে আপুনি কষ্টও কৰিব নালাগে আমাৰ ধৰিবলৈ আৰু আপুনি আৰামত খাই বৈ থাকিব পাৰিব আপোনাৰ ৰাজত্বও চলি থাকিব ৰজা মন্দমতীয়ে ভাবিলে ভাবি পেলাই কথাটো সন্মতি দিলে ভালে পালে কিন্তু কৈছে যদি কেতিয়াবা বন্ধ হৈ যায় বা পলম হয় তেতিয়া কিন্তু গোটেই বংশটোকে নাশ কৰি দিব তাৰপিছত জীৱ জন্তুবোৰে সিহঁৰ কথা মানি গুচি আহিলে কথামতে সিহঁতে প্ৰতিদিনে একোটাকৈ জন্তু সিংহৰ ওচৰলৈ পঠিয়াই থাকিল এদিন এটা শহাৰ পাল পৰিলে শহাটো খুব দুখ লাগিলে দুখ মনেৰে লাহে লাহে সি জাপ গৈ থাকিলে আৰু লগতে ভাবিলে যে কেনেকৈনো এই সিংহটো মণ্ডমতীৰ পৰা কেনেকৈ হাত সাৰিব পাৰি ভাবি ভাবি উপায় বিচাৰি ভাবি ভাবি গৈ থাকিল এনেদৰে গৈ থাকোঁতে এটা কুঁৱাৰ ওচৰ পালেগৈ কুঁৱাটো ফটফটীয়া পানীৰে ভৰি আছিল সি তাত জুমি চাই তাৰ প্ৰতিবিম্বটো মানে সি নিজকে দেখা পালে ফটফটীয়া পানীত নিজৰ প্ৰতিবিম্ব নিজৰ নিজকে নিজৰ ছবি দেখা পালে দেখাৰ লগে লগে তাৰ মনত এটা বুদ্ধি খেলালে ইতিমধ্যে ইতিমধ্যে বেলিটো হাতী দিছে মানে আবেলি হৈ আছে আৰু ইফালে ভোকত মানে সিংহটোৰ মানে খং উঠিছে আৰু যে এতিয়ালৈকে আহি পোৱা নাই তাৰপিছত যেতিয়া শহাটোক দেখা পালে তেতিয়া খুব খঙেৰে ক'লে ইমান পলম কিয় হ'ল মোৰ মানে ভোকত মোৰ পেটে কাও কাউ শব্দ কৰিছে আজি তোক আৰু তোৰ বংশ গোটেই শেষ কৰি দিম তেতিয়া শহাটোৱে কি ক'লে ভয়ে ভয়ে ইনাই মিনাই ক'লে যে সৰু জীৱ এটাৰে মহাৰাজৰ ভোক নপেলাব মানে মই ক'লোঁ এটা সৰু জীৱ শহা গতিকে মোক মোৰ দ্বাৰা আপোনাৰ ভোক নুগুচিব সেইকাৰণে আমি পাঁচটা শহা একেলগে আপোনাৰ ওচৰলৈ আহি আছিলোঁ কিন্তু বাটতে আন এটা সিংহই আমাক বাট ভেটি ধৰিলে আৰু সেই সিংহটোৱে ক'লে তহঁত ক'লৈ যাওঁ তেতিয়া আমি ভয়ে ভয়ে কৈছিলোঁ যে মহাৰাজৰ ভোজনাৰ্থে আমাৰ পাল পৰিছে মানে আন এটা সিংহই পালে আৰু সিহঁতক ধৰিলে ধৰোঁতে ধৰিলে তাহঁত ক'লৈ যায় তেতিয়া কৈছে আমাৰ মহাৰাজ আছে আমাৰ হাবি বনৰ ৰজা সেই মহাৰাজৰ ওচৰলৈ যাওঁ আমাৰ আজি তেওঁৰ আমাৰ পাল পৰিছে তেওঁৰ ভোজনৰ গতিকে আমি তেওঁৰ ওচৰলৈ গৈ আছোঁ তেতিয়া সেই সিংহটোৱে তৰ্জন গৰ্জন কৰি মানে ক'লে যে মই বনৰ ৰজা তহঁতৰ অন্য ৰজা আকৌ ক'ৰ পৰা ওলাল মানে সিহঁতে যিটো উপায় ওলাইছে যে আন এজন জংঘ আন এটা সিংহ দেখিলে সেই সিংহটোৰ কথা কৈছে যে সেই সিংহজনক খঙতে ক'লে যে মইহে বনৰ ৰজা তহঁতৰ অন্য ৰজা কোনে ওলালে এতিয়া তাক মোৰ ওচৰলৈ মাতি আন মই তাৰ লগত যুঁজি চাম যদিও সি মোতকৈ বলি হয় তেন্তে সিয়েই তহঁতৰ ৰজা হ'ব তেতিয়া আমি আমাৰ ৰজাক মাতি আনোগৈ বুলি কোৱাত সিহঁটোৱে খঙেৰে কৈছিল সেই কথা হ'ব নোৱাৰে তহঁতে চল কৰি মোৰ পৰা হাৰি যাব নোৱাৰোঁ তহঁতৰ পাঁচটাৰ চাৰিটা মোৰ ওচৰত বন্ধ কথা এটাই গৈ তাক মোৰ ওচৰত হাজিৰ কৰ গতিকে মহাৰাজ এতিয়া আপুনিয়ে ইয়াৰ এটা বিহিত ব্যৱস্থা লওক বুজি পাইছোঁ তোমালোকে যে সেই আহি থাকোঁতে যিটো উপায় ওলালে আহি পেলাই ৰজাক ক'লে যে আমি আহি থাকোঁতে আৰু এটা সিংহ ওলালে সেই সিংহই মানে আমাক খা মানে খাব বিচাৰিলে তেতিয়া আমি আপোনাৰ কথা কৈছিলোঁ ক'ত সি খং কৰিলে সিহে বোলে জংঘলৰ ৰজা গতিকে আমাৰ পাঁচটাৰ চাৰিটাক ৰাখি দিছে আৰু আপোনাক যাবলৈ দিছে শহাটোৰ কথাখিনি শুনি শুনাৰ লগে লগে মণ্ডমতীয়ে কেশৰ ফুলাই গলগলীয়া মাতেৰে ক'লে কি তাৰ ইমান হাঁহ এতিয়াই মোক তাৰ ওচৰলৈ লৈ গ'ল আজি মোৰ হাতৰ পৰা সি কোনোমতে নিষ্ঠা নাপাব তেতিয়াই মণ্ডমতীক খং উঠিলে যে কোনো এনেকুৱা সিংহ ওলাইছে যি নিজক ৰজা বুলি কৈছে মইহে ৰজা গতিকে ব'ল তাৰ ওচৰলৈ সি আজি মোৰ পৰা ৰক্ষা নাপাব মই তাক চাই ল'ম তাৰপিছত শহাটোৱে মণ্ডমতীক কোৱাটোৰ ওচৰলৈ লৈ গ'ল কুঁৱাটোৰ কাষ পাই শহাটোৱে ক'লে মহাৰাজ আপোনাক দেখি সি এই কুঁৱাটোতে লুকাইছে শহাৰ পৰা শেষ নহওঁতে শহাৰ কথা শেষ নহওঁতে মণ্ডমতীয়ে খঙত একো নাই হৈ কুঁৱাটোত জুমি চালে তাৰপিছত যেতিয়া শহাটোৱে দেখুৱাই দিলে যে এই কুঁৱাটোত সেই সিংহটো লুকাই আছে তেতিয়া মণ্ডমতীয়ে খঙত একদম একো নাভাবি নিচি জুমি চালে কুঁৱাটোত আৰু সেই কুঁৱাৰ পানীত সি তেতিয়া নিজৰ প্ৰতিবিম্ব নিজৰ চাহটোক দেখিলে দেখি গৰজি উঠিল তাৰমানে সি ভাবিলে যে এইটোৱে সেই সিংহটো সিংহ তেতিয়া গৰজি উঠোঁতে তেতিয়া কুঁৱাটোৰ পৰাও সেই প্ৰতিধ্বনি সেই শব্দ ওলাই আহিলে লগে লগে মণ্ডমতী আৰু খং উঠিলে যে মোৰ নিচিনাই কোনোবাই ইয়াতে গৰ্জন কৰিছে তেতিয়া তাৰ খং উঠিলে আৰু লগে লগে মণ্ডমতীয়ে কুঁৱাৰ ভিতৰত থকা সিংহটোক ধৰোঁ বুলি কুঁৱাটোত জাপ দিলে তাৰমানে ইয়াতে শহাটোৰ বুদ্ধি ফুটি উঠিছে যে শহাটোৱে কেনেকৈ সৰু হ'ব পাৰে কিন্তু সৰু হৈও কেনেকৈ বুদ্ধিৰে নিজকে আৰু গোটেই বনৰ জীৱ জন্তুকো বচালে ইয়াত পাতটোত জানি থওঁ অহা বুলি আছে যে জানি থওঁ অহাত কি আছে পঞ্চতন্ত্ৰৰ সাধুবোৰৰ ৰচক হৈছে সংস্কৃত পণ্ডিত বিষ্ণু শৰ্মা পঞ্চতন্ত্ৰ গ্ৰন্থখনে পাঁচটা অধ্যায়ত পাঁচটা বিষয়ে সামৰি লৈছে এই অধ্যায়সমূহক তন্ত্ৰ বুলি জনা যায় যে পঞ্চতন্ত্ৰ সেইকাৰণে কয় তন্ত্ৰ বুলি যে পাঁচটা অধ্যায় সেই পাঁচটা অধ্যায়ক তন্ত্ৰ কয় সেইকাৰণে পঞ্চতন্ত্ৰ মানে পাঁচটা অধ্যায় পাঁচটা তন্ত্ৰ এই তন্ত্ৰকেইখন হ'ল মিত্ৰভেদ মিত্ৰ সংপ্ৰাপ্তি কাকুলোক লব্ধ প্ৰণাশ আৰু অপৰীক্ষিতকাৰীকা পঞ্চতন্ত্ৰ গ্ৰন্থখন মূলতঃ সকলো বয়সৰ পাঠকক ব্যৱহাৰিক জ্ঞান দিবলৈ ৰচনা কৰা এখন নীতিশাস্ত্ৰ ইয়াৰ অধিকাংশ চৰিত্ৰই পশুপক্ষী আমি এতিয়া প্ৰশ্নৰ উত্তৰসমূহ জানিম যে তলত দিয়া প্ৰশ্নসমূহৰ উত্তৰটো বাছি উলিয়াই সঠিক বৃত্তটো পূৰ কৰা ইয়াতে প্ৰশ্ন এটা দিছে আৰু চাৰিটা অপশ্যন দিছে তাৰে সঠিক উত্তৰটো বাছি উলিয়াব দিছে ক হ'ল জীৱ জন্তুবোৰে অৰণ্যৰ পৰা সিহঁত নোহোৱা হৈ যাব বুলি কিয় ভয় কৰিছিল তেতিয়া উত্তৰ হ'ল শ নম্বৰ মণ্ডমতীয়ে যধে মধে জন্তুবোৰ বধ কৰাৰ বাবে যধে মধে বধ কৰিছিল সকলো আকৌ কোৱাও নাছিলে গতিকে উত্তৰ খটো আকৌ চণ্ডমতীয়ে কোৱাটোৰ ভিতৰলৈ কিয় জাপ দিছিল তেতিয়া উত্তৰ হ'ব ঘটো কুঁৱাটোৰ ভিতৰত অন্য এটা সিংহ থকা বুলি ভবাৰ বাবে মন্দমতীয়ে ভাবিছিলে নিজৰ প্ৰতিবিম্বটো চাই ভাবিছিলে যে সেইটো বেলেগ এটা সিংহ সেয়েহে সেই সিংহটো দেখি পেলাই খঙত কুঁৱাটোৰ ভিতৰলৈ জাপ দিছিলে তাৰপিছত দুই নম্বৰ আছে চোৱা তুমি ওপৰৰ উত্তৰকেইটা কিয় শুদ্ধ বুলি বাছি ল'লা সহপাঠীৰ লগত আলোচনা কৰা এই যে দুটা উত্তৰ বাচিলা কিয় বাচিলা সেইটো আলোচনা কৰিব দিছে কিয় বাচি ল'লা এক নম্বৰ উত্তৰটো হ'ল যে মণ্ডমতীয়ে প্ৰতিদিনে অৰণ্যৰ অৰণ্যৰ বহুত জন্তু বিনা কাৰণেই বোধ কৰিছিল ইয়াৰ ফলত অৰণ্যৰ জীৱ জন্তুৰ সংখ্যা কমি যাব বুলি সিহঁতে ভয় খাইছিল বিনা কাৰণত যধে মধে মাৰিছিলে আকৌ খোৱাও নাছিলে এটা দুটা খাইছিলে তাৰ ফলত জীৱ জন্তুৰে ভাবি জীৱ জন্তুবোৰে ভাবিছিলে যে ইয়াৰ ফলত অৰণ্যৰ জীৱ জন্তুৰ সংখ্যা কমি যাব আকৌ দুই নম্বৰটো এই যে প্ৰশ্ন আছিলে মণ্ডমতীয়ে কোৱাটোৰ ভিতৰত কিয় জাপ দিছিল তাৰ উত্তৰটো কিয় বাচি ল'লা সেইটো যে কুঁৱাৰ পানীত নিজৰ প্ৰতিবিম্ব দেখা পাই মন্দমতীয়ে ভাবিছিল যে ই কোনো দ্বিতীয় দ্বিতীয় সিংহ সি সেই সিংহক ধৰিবৰ বাবে জাপ মাৰিছিল বুজি পাইছে যে সেই সিংহক দ্বিতীয় সিংহ বুলি অইন এটা সিংহ বুলি ভাবিছিল আৰু সেই খঙতে সেই সিংহটোক ধৰিবৰ বাবে কুঁৱাটোক জাপ মাৰিছিল শহা আৰু সিংহ সাধুটো কুঁৱা আমাৰ তিনি নম্বৰ প্ৰশ্নটো হ'ল এই সাধুটো ক'বলৈ দিছে যে সহা আৰু সিংহ সাধুটোৱে বুজাইছে যে বুদ্ধিমত্তাতকৈ বুদ্ধিমত্তাই শক্তিতকৈ ডাঙৰ বুদ্ধি থাকিলে বল শক্তিও নিম্ন হৈ পৰে মন্দমতী নামৰ সিঙটোৱে অৰণ্যৰ সকলো জন্তুৰ ওপৰত অত্যাচাৰ চলাইছিল জীৱন ৰক্ষাৰ বাবে জন্তুবোৰে প্ৰতিদিনে এটাকৈ জন্তু পঠাবলৈ সিদ্ধান্ত ল'লে সিহঁতে সিংহক বুজালে যে যদি প্ৰতিদিনে স্ব ইচ্ছাৰে এটা জন্তু নিজে নিজে তেওঁৰ আহাৰ হ'বলৈ আহে তেন্তে তেওঁ স্বীকাৰ কৰিবলৈ কষ্ট নকৰিলেও হ'ব এদিন হঁহাৰ পাল আহিল সহাই কৌশলেৰে মন্দমতীক কুঁৱাটোৰ ওচৰলৈ লৈ গ'ল আৰু ক'লে যে আন এটা সিংহ কুঁৱাত লুকাই আছে কুঁৱাৰ পানীত নিজৰ প্ৰতিবিম্ব দেখি মন্দমতীক গৰজি উঠিল আৰু তাৰ প্ৰতিধ্বনি শুনি ভাবিলে সেয়া আন সিংহৰ গৰ্জন খঙত কুৱালৈ জাপ দিয়াৰ ফলত সি প্ৰাণ হেৰুৱালে এই সাধুটোৱে দেখুৱায় যে উপস্থিত বুদ্ধিৰে শক্তিশালী বিৰোধীকো পৰাস্ত কৰিব পৰা যায় চাৰি নম্বৰ তলত দিয়া শব্দবোৰৰ অৰ্থ আস্থানি মিলাও অহা ইয়াতে শব্দ দিছে আৰু অৰ্থ দিছে অৰ্থসমূহ আমি মিলাব লাগে যে ক্ষুধা মানে ভোক নিবাৰণ বাধা কৰা গুচোৱা কাৰ্য প্ৰতিবিম্ব চাহ পানীত দেখা মানুহ বা বস্তুৰ ছবি হাজিৰ উপস্থিত বন্ধক অইনৰ ওচৰত কোনো বস্তু থৈ ধাৰ লোৱা কাৰ্য কেশৰ সিংহৰ ডিঙিৰ দীঘল নোম নিষ্ঠাৰ ৰক্ষা বা উদ্ধাৰ পাঁচ নম্বৰ তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ কোৱা আৰু লিখা অৰণ্যৰ জীৱ জন্তুবোৰ কোনে যধে মধে বধ কৰিছিল উত্তৰটো হ'ব মণ্ডমতী নামৰ সিংহটোৱে যধে মধে বধ কৰিছিল খোচোৱা শহাটোৱে মণ্ডমতীৰ ওচৰলৈ মুঠ পাঁচটা সহা অহা বুলি কৈছিল দৰাচলতে কেইটা সহা আহিছিল উত্তৰ দৰাচলতে মাত্ৰ এটা সহা আহিছিল তাৰপিছত চোৱা গ কুঁৱাৰ পানীত প্ৰতিবিম্বটো দেখি মণ্ডমতীয়ে কি কৰিছিল উত্তৰ কুঁৱাৰ পানীত নিজৰ চাহটো দেখিয়েই তাক আনসিংহ বুলি ভাবি মণ্ডমতীয়ে খঙতে কুঁৱাটোত জাপ মাৰিছিল ছয় নম্বৰ প্ৰশ্ন তলত দিয়া প্ৰশ্নকেইটাৰ উত্তৰ দলত আলোচনা কৰি উত্তৰ লিখা দলত আলোচনা কৰিব দিছে তাৰপিছত উত্তৰ লিখিব দিছে প্ৰশ্নটো আছিলে অৰণ্যৰ জীৱ জন্তুবোৰে আলোচনা কৰি কি সিদ্ধান্ত লৈছিলে উত্তৰ অৰণ্যৰ জীৱ জন্তুবোৰে আলোচনা কৰি সিদ্ধান্ত লৈছিল যে প্ৰতিদিনে পাল পাতি এটা জন্তু সিহঁতৰ ওচৰলৈ পঠিয়াব যাতে সিংহই যধে মধে জীৱ জন্তুবোৰ মাৰিব নোৱাৰে এইদৰে কৰিলে সিংহৰ ক্ষুধাও নিবাৰণ হ'ব আৰু সিহঁত ধ্বংসৰ পৰা ৰক্ষা পাব কুঁৱাৰ পানীত ধোৱাটোৱে তাৰ প্ৰতিবিম্বটো দেখি কি বুদ্ধি পাঙিছিল কুৱাৰ পানীত হোৱাটোৱে তাৰ প্ৰতিবিম্ব দেখি সহাটোৱে ভাবিলে সিংহক নিজ চাহটো দেখুৱাই ইমান খঙাল কৰি দিব যাতে সি জাপ দি পানীত পৰে আকৌ গড় সিংহক পতিয়াল নিয়াবলৈ ভয়তে সহায় ইনাই বিনাই কি কথা কৈছিল উত্তৰ সিংহক পতিয়াল নিয়াবলৈ ভয়তে সহায় ক'লে যে বাটতে আন এটা সিংহ দেখা পাইছিল আৰু সেই সিংহই কৈছিল যে সি এই বনৰ ৰজা ইফালে সি চাৰিটা সহা ধৰি ৰাখিছে আৰু মাত্ৰ সি সি আহিছে মণ্ডমতীক মাতিবলৈ ঘটো কোৱাতৰ ভিতৰত সঁচাকৈয়ে আন এটা সিংহ লুকাই আছিল নে উত্তৰ নহয় কোৱাত আন কোনো সিংহ নাছিল সাত নম্বৰ কোনে কাক আৰু কিয় কৈছিল লিখা প্ৰশ্ন এনে কৰিলে আপুনি চিকাৰ ধৰিবলৈ একো কষ্ট কৰিব নালাগে আৰু অনায়াসে খাই বৈ থাকিব পাৰিব এইটো কোনে কৈছিলে চোৱা অৰণ্যৰ জীৱ জন্তুবোৰে মন্দমতিক কৈছিল কিয় কাৰণ সিংহই যাতে যধে মধে জীৱ জন্তুবোৰ মাৰিব নোৱাৰে আকৌ কি তাৰ ইমান হাঁহ এতিয়াই মোক তাৰ ওচৰলৈ লৈ গ'ল আজি মোৰ হাতৰ পৰা সি কোনে কোনোমতে নিস্তাৰ নাপাব উত্তৰ কোনে কোনে কৈছিলে যে মন্দমতী সিংহটোৱে শহাটোক কৈছিল কিয় কোৱাৰ ভিতৰত আন এটা সিংহ থকা বুলি শুনি মন্দমতীয়ে এনেকৈ কৈছিল গতিকে আমি ইমানখিনি লৈ পালোঁ আজি ইমানখিনি লৈ আমি পৰৱৰ্তী ভিডিঅ'ত আৰু আলোচনা কৰিম আশা কৰোঁ তোমালোকে বুজি পাইছা কিবা বুজি নাপালে কমেণ্টেৰে জনাবা